KLOৰ নেতৃবৃন্দ মূল খুঁটিলৈ উভতি আহিছে। তাৰ লগত সমান্তৰালভাৱে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টোৰ সম্পৰ্কটো কেন্দ্ৰীয় চৰকাৰৰ লগত অলপ অলপ আলোচনা আগবঢ়াই ৰখা হৈছে। বৰ্তমান তেখেত আহিছে, জিৰণি ল'ব, লাহেকৈ চৰকাৰৰ লগত আলাপ আলোচনা কৰিব। আৰু এই বস্তুটো এনেকুৱা নহয় যে কিবা 26 জানুৱাৰী 15 আগষ্ট এটা সন্মুখত ৰাখি পেলাই কিবা এটা ঘোষণা কৰি দিয়া। ডাঙৰ খবৰ যে তেওঁলোক মূল খুঁটিলৈ উভতি আহিছে, আৰু মই ভাবোঁ যে কিছুদিনলৈ সেইটোৱে ডাঙৰ খবৰ হৈ থাকিব।